আজি ৰাতিপুৱাই আৰ্লি ইন দ্য মৰ্ণিং এটা খবৰ আহিছিলে যে শিলচৰ জেলৰ পৰা পলাতক কয়দী যি যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত আছিলে তেওঁৰ নাম হ'ল হিজবুৰ ৰহমান। তেওঁ অসম মেঘালয় বৰ্ডাৰ এৰিয়াত অৱস্থান কৰি আছে। সেইমতে এটা বিশেষ পুলিচৰ দল আমি পঠাইছিলোঁ আৰু সেই পুলিচটো দলে তাতে এটা বিশেষ অপাৰেশ্যন লঞ্চ কৰিছিলে আৰু তাৰ ফলত আমি এখন গাড়ীৰ পৰাই হিজবুৰ ৰহমানক আমি ধৰিবলৈ সক্ষম হওঁ আৰু পুলিচৰ দলটোৱে তেওঁক কৰায়ত্ব কৰাৰ পাছত তেওঁক লৈ আহিছিলে আৰু লৈ আহোঁতে বেৰেঙ্গা বুলি এটা ঠাই আছে, সেই বেৰেঙ্গা পাৰ্ট ওৱান, সেই অঞ্চলত তেওঁ গাড়ীখন ৰখাবলৈ কয়। ৰখাবলৈ কৈ তেওঁ মানে কল অফ নেচাৰ কাৰণে তেওঁ অস্থিৰ হৈ পৰিছিলে। তাতে তেওঁ ঘটনাৰ সুবিধা লৈ তেওঁ আমাৰ পুলিচৰ যি দলৰ যিকেইজন লোক আছিলে তেওঁলোকক আক্ৰমণ কৰে আৰু সেই আক্ৰমণত দুজনকৈ আমাৰ পুলিচৰ ব্যক্তি আহত হয়, গভীৰভাৱে আহত হয় আৰু সেই সময়তে তেওঁ পুলিচৰ ওপৰত যি মানে আক্ৰমণ কৰিলে তাৰ ফলত পুলিচে বাৰম্বাৰ আৰু তেওঁ পলাই যাবলৈ চেষ্টা কৰিলে। তেওঁ বাৰম্বাৰ পুলিচে তেওঁক ৰবলৈ কৰে, তেওঁ পুলিচৰ নেমানিও তেওঁ পুলিচক আকৌ আক্ৰমণ কৰিবলৈ উদ্যত হ'ল। তাৰ ফলত আত্মৰক্ষাৰ বাবে পুলিচে এটা গুলী চলাবলৈ বাধ্য হ'ল আৰু গুলী চলোৱা কালত তেওঁ ইঞ্জিউৰ হ'ল। তেওঁ ইঞ্জিউৰ হোৱাৰ লগে লগে আমি ইমিডিয়েটলি তেওঁক কালাইন CHCত তেওঁক শ্বিফ্ট কৰোঁ আৰু আমাৰ পুলিচৰো দুজন ব্যক্তি যিকেইজন আহত হৈছিলে তেওঁলোককো আমি তালৈ শ্বিফ্ট কৰোঁ আৰু কালাইন CHCৰ পৰা হিজিবুৰ ৰহমানক মেডিকেল কলেজলৈ, শিলচৰ মেডিকেল কলেজলৈ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে তাত তেওঁ ৰেফাৰ কৰে। তেওঁ যেতিয়া তালৈ মেডিকেল কলেজলৈ লৈ অনা হ'ল, মেডিকেল কলেজত ডুৰিং দ্য টাইম অফ ট্ৰিটমেণ্ট তেওঁৰ মৃত্যু হয় আৰু আমাৰ দুয়োজন যিজন আহত ব্যক্তি বৰ্তমান সময়তো তেওঁলোকে তাতে আছে, এডমিট হৈ আছে। গতিকে গোটেই ঘটনাটো এনেকুৱা আৰু এই যিজন পলাতক আসামী তেওঁ যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত আছিলে আৰু যোৱা দুমাহৰ আগতে শিলচৰ জেলৰ পৰা আৰু এজন সহযোগীৰ সৈতে তেওঁ পলাই গৈছিলে আৰু পলাই গৈ আমি জনামতে তেওঁ আমাৰ সীমান্তৱৰ্তী বাংলাদেশত আশ্ৰয় লৈ আছিলে আৰু বাংলাদেশৰ পৰা আশ্ৰয় লৈ আৰু কিছুমান ঘটনা সংগঠিত কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছিলে আৰু সেই সময়তে আমাৰ কাছাৰ পুলিচৰ এটা বিশেষ দলে তেওঁক ধৰিবলৈ সক্ষম হ'ল আৰু তাতে পুলিচক আক্ৰমণ কৰাৰ ফলত প্ৰত্যুত্তৰ পুলিচে সৈতে হোৱা যি তেওঁ পুলিচক যি আক্ৰমণ কৰে তাৰ ফলত আত্মৰক্ষাৰ কাৰণে পুলিচে এটা কণ্ট্ৰল ৰাউণ্ড ফায়াৰ কৰে আৰু তাৰ ফলত তেওঁ ইঞ্জুৰি হয় আৰু সেই ইঞ্জুৰিৰ ফলত তেওঁ ইতিমধ্যে ডুৰিং ট্ৰিটমেণ্ট ইন দ্য আসাম শিলচৰ মেডিকেল কলেজ তেওঁক ডাক্তৰে মিত্ৰ বুলি ঘোষণা কৰে আৰু বৰ্তমান সময়ত আমি এই সংক্ৰান্তত এটা মোকৰ্দমা ৰুজু কৰিছোঁ আৰু আমি অনুসন্ধান অব্যাহত ৰাখিছোঁ। আৰু এই ঘটনাটো পুৱতি নিশা প্ৰায় 3 বজাত সংঘটিত হৈছিলে, বেৰেঙা পাৰ্টটো কালাইন থানাৰ অন্তৰ্গত বুৰুঙ্গা পাৰ্ট ওৱান, এটা ফাৰ ফ্লাং এৰিয়া, মানে এৰিয়াটো কোনো মানুহ দুনো অঞ্চলটোত মানুহৰ ঘৰ নাই। সেই অঞ্চলতে তেওঁ এই চেক বুজি পুলিচক অভাৰ পাৰ কৰিবলৈ চেষ্টা কৰিছে আৰু পুলিচক আক্ৰমণ কৰিছে আৰু যাৰ ফলত গোটেই এই ঘটনাটো সংঘটিত হ'ল আৰু এই ঘটনাটোৰ ফলত তেওঁ ডুৰিং ট্ৰিটমেণ্ট এই যি কুখ্যাত যিজন ব্যক্তি আছিলে, যিজন আছে, তেওঁ এজন লাইফ টাইম কনভিক্ট আছিলে, তেওঁৰ মৃত্যু হৈছে।